বটনত হবলগে উচ্ছেদৰ খবৰ পাই নিশা এক আতংকময় পৰিৱেশ। উচ্ছেদৰ খবৰ পাই ৰাতিৰ ভিতৰতে স্থানান্তৰ বহু পৰিয়াল। অসমৰ মুখ্যমন্ত্ৰীৰ টুইটৰ পিছতে সক্ৰিয় নগাঁও আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ বিশাল ফ্লেগ মাৰ্চৰ পিছতেই নিশাই বেদখলকৃত ভূমি এৰিছে বেদখলকাৰীসকলে। বছৰ বছৰ ধৰি চৰকাৰী ভূমিত বসবাস কৰি থকা এইসকল লোকে 30 বছৰ ধৰি বসবাস কৰি থকা ঠাই এৰি পথত নিশা যাপনৰ প্ৰস্তুতি চলাইছে। বটদোৱাত উচ্ছেদৰ খবৰ শুনি ৰাইজৰ মাজত এক শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। বহু পৰিয়াল এতিয়া পথৰ পথিক। উল্লেখযোগ্য যে ধিং ৰাজচক্ৰৰ বটদোৱা মৌজাৰ ৰামপুৰ সত্ৰ চৰকাৰী কৃষি বীজ ফাৰ্ম আৰু ভোমোৰাগুৰি লালুং গাঁও জামাই বস্তিৰ চৰকাৰী ভূমিত উচিত অভিযান চলিব বুলি খবৰ বিয়পি পৰাত স্থানীয় লোকসকলে স্বইচ্ছাই এৰি দিছে দখল কৰা ভূমি। উচিত হবলগীয়া এইসকল লোকে থাকিবলৈ ঠাইখন বিচাৰি অসমৰ মুখ্যমন্ত্ৰীৰ ওচৰত কাঠৰ আহ্বান কৰাও পৰিলক্ষিত হৈছে। মোৰ নাম মহম্মদ মজিবুৰ ৰহমান, গাঁও ভোমোৰাগুৰি। এতিয়া দেখিছোঁ নিশা ভাগতো আপোনালোকে ঘৰ বাৰীসমূহ ভাঙি অন্য স্থানলৈ লাগতিয়াল সা সামগ্ৰীসমূহ লৈ গৈ আছে। ক'লৈ গৈ আছে? ক'ত যাওঁ? মোৰতো যাবলগীয়া কোনো জেগা নাই। আপোনাৰ ৰাস্তাতে থৈ আছোঁ বস্তুবিলাক, উপায় নাই, মাটি নাই, ক'ত যাম? কিমান বছৰ ধৰি ইয়াতে আছে? ইয়াত আমি আপোনাৰ 30 বছৰ ধৰি আছোঁ। এতিয়া প্ৰশাসনৰ ফালৰ পৰা আপোনালোকক কি কোৱা হৈছে? প্ৰশাসনৰ ফালৰ পৰা কৈছে আমি ইয়াৰ পৰা ঘৰ ভাঙি বেলেগত গুচি যাব লাগে। আমাৰতো মাটি নাই, আমি ক'ত যাওঁ? কি ক'ব? এইটো আমাৰ প্ৰশাসনৰ ওপৰত, আমাৰ হেৰি আৰু হিমন্ত বিশ্ব শৰ্মা ছাৰৰ ওচৰত যে আমাক যে কিবা অলপ জেগা কৰি দিয়া থাকিবৰ কাৰণে। কিমানটা পৰিয়াল আছে ইয়াতে? ইয়াতে আপোনাৰ 9টা পৰিয়াল আছে। 9টা পৰিয়াল? হয়। সকলোৰে মাটি ভেটি নাই নেকি? নাই। আপোনাক আগত ক'ত আছিলে? আগত দুনিয়া ভেটি পথাৰ আছিলোঁ। এতিয়া ইয়াত থকা কিমান দিন হ'ল? ইয়াত থকা প্ৰায় 30 বছৰ ওপৰত হ'ল। এতিয়া পৰিয়ালটো ক'ত যাব? পৰিয়াল ক'ত যাব? এতিয়া মাটি নাই, ক'ত যাব? ইয়াতে থাকিব লাগিব, উপায়তো নাই। কিবা এটা ব্যৱস্থা যদি কৰি দিয়ে আমাক ইয়াত থাকিবৰ কাৰণে। মৈৰাবাৰীৰ পৰা ইস্পাকুৰ ৰহমানৰ ৰিপৰ্ট, বেকী এক্সপ্ৰেছ।